এয়াই প্ৰেম। নিজৰ চকুত সানি দিয়া হাঁহিটি এয়া হেনো প্ৰেমৰ হাঁহি। কেতিয়াবা প্ৰেমেও শব্দ লুকুৱাই জানা। কেতিয়াবা যে টেঙাৰ সোৱাদো মিঠা হয়। হয়, এয়াই বোলে প্ৰেম। জানিব নিদিলেও হাঁহিতে সকলো উত্তৰ স্বীকাৰ হোৱাটো প্ৰেম। প্ৰেম গানৰ মাজত নিজৰ লগতে আন কাৰোবাক কল্পনা কৰাটো প্ৰেম। এয়াই প্ৰেম। এই যে গাড়ীৰ খিৰিকী চিটটোত বহি কাৰোবাক অনুভৱ কৰাটো প্ৰেম। নিজৰ ভাল লগাবোৰতকৈ যেতিয়া আনৰ ভাল লগাবোৰ বেছি গুৰুতৰ হৈ উঠে, সেয়াই প্ৰেম। এদিন মাত্ৰ তেওঁ চকুত চকু থৈ মিচিকিয়াইছিল। তাৰপাছত সেই মুহূৰ্তটো স্মৃতি হৈ ৰৈ যোৱাটোৱেই প্ৰেম। কেতিয়াও চকুত কাজল নলগোৱা ছোৱালীজনীয়ে যেতিয়া কাজল সানিবলৈ অভ্যাস কৰিলে, কাহানিও ফুট নোলোৱা ছোৱালীজনীয়ে যেতিয়া ফুট আৰু ঝুমকা পিন্ধিবলৈ ল'লে, নতুন প্ৰজন্মৰ লগত মিলা কাপোৰতকৈ দুপাট্টাখনেৰে নিজকে আৱৰিবলৈ শিকিলে, দামী ৰেস্তোৰাঁৰ কফি আৰু চাইনিজ খোৱাৰ পৰিৱৰ্তে ৰাস্তাৰ কাষত ৰৈ মাটিৰ পিয়লাত চাহ খাবলৈ শিকিলে, ইংৰাজী গান শুনি ভাল পোৱা ছোৱালীজনীয়ে যেতিয়া পুৰণি গীতৰ অৰ্থ বুজিব ধৰিলে, ধীৰ স্থিৰ ছোৱালীজনীয়ে যেতিয়া চকুৰে কথা ক'বলৈ শিকিলে, তেওঁৰ নাম কোনোবাই লোৱাত যেতিয়া হৃদয়খনে স্পন্দন কৰিব ধৰে, সেয়াই প্ৰেম। এইখিনিতেই শব্দই বাট হেৰুৱালে আৰু চকুৰ হাঁহিয়ে সকলো স্বীকাৰ কৰিলে। এক মধুৰ হৃদয়ংগম অনুভূতিয়ে প্ৰেম।